কেলভিন এতিয়া ষ্টেবল হৈছে আৰু যিখিনি ডেফিচিয়েন্সি আছিলে তেওঁৰ বডিত সোডিয়াম আৰু পটাছিয়াম বিশেষকৈ কমি গৈছিল আৰু সেইটো বৰ সহজ কথা নহয় গতিকে তেওঁতো নিজেই সদায় পজিটিভ মানুহ সদায় পজিটিভলিয়ে ভাবে গতিকে সেইখিনি ঠিক কৰিম বুলি কৈছে এতিয়া নিজৰ লাইফষ্টাইলটো বহুত ভালকৈ মেইনটেইন কৰিব লাগিব আৰু যেনেদৰে আমি ঘৰৰ পৰা বিচাৰোঁ যেনেদৰে খাদ্য সামগ্ৰী লগত পঠিয়াব লাগিব সময়ে সময়ে খাব লাগিব জিৰণি ল'ব লাগিব সেই কথাবোৰৰ প্ৰতি তেওঁ নিজেও সজাগ হ'ব লাগিব ডক্টৰে গোটেইখিনি সম্পূৰ্ণ চেষ্টা কৰিছে এই গোটেইকেইদিন তেওঁৰ লগত চাৰিদিন সম্পূৰ্ণ লাগিয়ে থাকিলে আৰু যিমানখিনি তেওঁলোকে যেনেধৰণে পৰামৰ্শ দিব লাগে বা যিখিনি চেষ্টা কৰিব লাগে যত্ন ল'ব লাগে সকলোখিনি লৈছে গতিকে এতিয়া ষ্টেবল হৈছে কিন্তু এইটো যদি লাইফষ্টাইল তেওঁ ভালকৈ মেইনটেইন নকৰে আকৌ কিবা এটা হোৱাৰ সম্ভাৱনা থাকিব গতিকে সেইখিনি তেওঁ নিজৰ মতে নিজে বুজি কৰিব লাগিব আৰু প্ৰথম দিনা অকণমান চিন্তাৰ বিষয় অলপ নহয় ভালকৈ চিন্তাৰ বিষয় হৈছিল কাৰণ ছোডিয়াম লেভেলটো হঠাৎ তেওঁ বহুত বেছি কমি গৈছিল আৰু পটাছিয়াম লেভেলটো এতিয়াও মানে একেবাৰে ষ্টেবল হোৱা নাই গতিকে সেইখিনি নিজৰ খাদ্যভাস নিজৰ জীৱনশৈলী তেওঁ নিজে ঠিক কৰি ল'বলৈ ঠিকে থাকিব আৰু বিশ্ৰামৰ কথা কৈছে ব্যস্ত এতিয়া যিখিনি স্কেডিউল আছে তেওঁতো পাৰিলে এতিয়াই মানে ওলাই যাব বিচাৰিছে কিন্তু কথাখিনি তেনেকুৱা নহয় আচলতে নিজেই বুজি ল'ব লাগিব আৰু দীঘলীয়াকৈ আচলতে গোটেই জীৱনজুৰি কাম কৰিব লাগিব আমি নাভাবোঁ যে এতিয়া দহ বছৰ কাম কৰি তাৰপিছত আকৌ কিবা এটা বেলেগ ধৰণে থাকক সেই কথাটো আমি সকলোৱে বিচাৰোঁ গোটেই অসমবাসীয়ে বিচাৰে লগতে আমি পৰিয়ালেও বিচাৰোঁ সেই কথাখিনি তেওঁ নিজেই বুজি ল'লে বেছি ভাল কথা যিমান পাৰোঁ আমিও বুজাবলৈ চেষ্টা কৰিছোঁ চিকিৎসকেও বুজাইছে অসমবাসীয়েও সেয়াই বিচাৰিছে তেওঁ ভালকৈ এতিয়া বুজি ল'লেই হ'ল আৰু